হেল্ল' প্ৰিয় শ্ৰোতা বন্ধু, ভইচ অফ ৰেডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আৰম্ভ কৰিব লৈছোঁ পুৱাৰ ৰেঙনি। আজি 2020 চনৰ 27 নৱেম্বৰ শুক্ৰবাৰ, আঘোণ মাহৰ 11 তাৰিখ, গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসৰি বছৰৰ 331তম দিন আৰু অধিবৰ্ষত 332তম দিন। বছৰটো শেষ হ'বলৈ আজি দিনটোৰ পৰা মুঠ 34টা দিন বাকী থাকে। দিনটোৰ সূৰ্যোদয়ৰ সময় হ'ল পুৱা 6:02 আৰু সূৰ্যাস্তৰ সময় হ'ল আবেলি 4:44 নিতৌ তোমাৰ ইচ্ছা নথকা এটা কাম কৰি যাবা, কষ্ট নোপোৱালৈকে কৰ্তব্য পালনৰ অভ্যাস আহৰণ কৰা, এয়ে সোণালী মন্ত্ৰ, কথাষাৰ কৈছিল মাৰ্ক টুৱেইনে। প্ৰিয় শ্ৰোতা বন্ধু, আজিৰ দিনটো কেইটিমান উল্লেখযোগ্যৰ ঘটনাৰ বিষয়ে জানো আহক। আজি শিল্পী বেণু মিশ্ৰৰ উপজা দিন। 1939 চনৰ আজিৰ দিনটোতে তেওঁৰ জন্ম হৈছিল। 1941 চনৰ আজিৰ দিনটোতে কবি ভৱেন বৰুৱাৰ জন্ম হৈছিল। 2001 চনৰ আজিৰ দিনটোতে ঘনকান্ত বৰবায়ন আৰু গিৰিক চৌধুৰীলৈ সংগীত নাটক একাডেমী বঁটা ঘোষণা কৰা হয়। 2004 চনৰ আজিৰ দিনটোতে শিৱপ্ৰসাদ বৰুৱাক কমল কুমাৰী ৰাষ্ট্ৰীয় বঁটা প্ৰদান কৰা হয়। আজিৰ দিনটোতে আফগানিস্তানৰ গজনীৰ চুলতান মাহমুদে প্ৰথম ভাৰত আক্ৰমণ কৰিছিল। 1701 চনৰ আজিৰ দিনটোতে ছুইডেনৰ জ্যোতিৰ্বিদ উষ্ণতা চেলছিয়াছ স্কেলৰ উদ্ভাৱক এণ্ডাৰছ চেলছিয়াছৰ জন্ম হৈছিল। 1895 চনৰ আজিৰ দিনটোতে আলফ্ৰেড নোবেলৰ উইল ৰচনা কৰা হয়। এই উইলৰ জৰিয়তে নোবেলে তেওঁৰ সঞ্চিত সকলো ধন 5টা ক্ষেত্ৰৰ শ্ৰেষ্ঠ অৱদানৰ বাবে পুৰস্কাৰ প্ৰদানৰ অৰ্থে দান কৰে। 1953 চনৰ আজিৰ দিনটোতে নোবেল বঁটা বিজয়ী আমেৰিকান নাট্যকাৰ ইউজিন অ'নিলৰ মৃত্যু হৈছিল। 1940 চনৰ আজিৰ দিনটোতে বিশ্বৰ কিংবদন্তীস্বৰূপ চীনা সমৰকলাবিদ, প্ৰশিক্ষক, সমৰকলা চলচ্চিত্ৰ অভিনেতা ব্ৰুছলীৰ জন্ম হৈছিল। 1907 চনৰ আজিৰ দিনটোতে বিখ্যাত অভিনেতা অমিতাভ বচ্চনৰ পিতৃ তথা প্ৰসিদ্ধ হিন্দী কবি হৰিবংশ ৰায় বচ্চনৰ জন্ম হৈছিল। প্ৰিয় শ্ৰোতাবন্ধু, দিনটো শুভ হওক, মংগল হওক তাৰে কামনা কৰি আজি অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।